নমস্কাৰ মই মুনমি আৰু সকলোকে স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅ'লৈ আজিৰ ভিডিঅ'টোত মই আপোনালোকলৈ লৈ আহিছো এটা DIY আৰু লগতে উইন্টাৰ শ্বপিং হল এটা লৈ আহিছো পিছে এটো হৈছে Firstcry আৰু Firstcryটো জানে আৰু বেবী আৰু কিডছৰে হয় মোৰ সৰু বাচ্চাটোৰ কাৰণে কিছুমান বজাৰ কৰিছিলো ভাবিও আপোনালোকৰো হয়তো বহুতৰে কিডছ থাকিব পাৰে ঘৰত গতিকে হলটো চাই ভাল পাব হে ভাবিলো শেয়াৰ কৰি দিও তাৰ আগতে কিন্তু মোৰ DIYটো আপোনালোকৰ লগত শেয়াৰ কৰো বুলি ভাবিছিলো কেইদিনমানৰ আগতে এতিয়া বৰ্তমান সময়ত প্ৰয়োজনীয় এটা বস্তু যেটো চকু হৈছে মানুহৰ বেলেগ বেলেগ ধৰণে বনোৱা মই পিছে বহুত বেলেগ ধৰণে একো নাই ইউটিউবৰ পৰাই চাইছিলো অকমান আইডিয়াটো লৈছিলো আৰু ঘৰতে বনালো হাতে হাত চিলাই কৰিও বনাব পাৰি আৰু মেচিনত চিলালে আৰু কি হয় সহজ হৈ পৰে এখন মই লগাই দেখাইছো মাস্কখন এয়া দেখিছেনে পুৰা মুখখন কভাৰ হৈছে আৰু পিন্ধিবলৈ কমফৰ্টেবল হয় এটো সুইচ কটন নে কি কয় মানে পুৰা কটনটো নহয় আৰু এখন একেই কাপোৰটোৰ এটো সৰু মোৰ লৰাটোৰ কাৰণে বনাইছিলো ইলাষ্টিক দি কি হয় এখেত ৰেগুলাৰ ঘৰ মানে ঘৰৰ পৰা বাহিৰলৈ যাব লগিয়া হয় ডিউটি থাকিলেতো ডেইলি যাবই লাগে গতিকে এইবিলাক দেখিছে নহয় এইবিলাক নাযায় যেহেতু এবাৰ পিন্ধি ওলাই যোৱাৰ পাছত আকৌ পুনৰ হেখন নুধুৱাকে পিন্ধিবলৈ মন নাযায় কাপোৰ হাজে হওক বা মাস্কখনে হওক কিন্তু যদিও এইবোৰ বহুত দাম পৰে 350-400 এনেকাও পৰে তথাপি কিন্তু ধুই থাকিলে মাস্কখন অৱস্থা এনেকুৱাই হৈ গৈ আৰু ডেইলি ধুলে তো বস্তু বেয়া হ'বই আৰু লাগিলে তাৰ মেটেৰিয়েল যিমানে ভাল নহওক এখনৰটো এটো ভাল হয় কিন্তু তথাপিও ধুই থাকিলে এইবোৰ আকৌ ইউজ কৰিব নোৱাৰা নিচিনা হয়গে হে ভাবিলে কিমাননো কিনিব এতিয়া যেহেতু ৰেগুলাৰ লাগিবই আৰু শুনিছো যে বাহিৰৰ দেশবোৰত বুলে পুনৰ লকডাউন হৈছে তাত আকৌ বাহিছে কৰোনা গতিকে আমাৰ এইবোৰ জেগাত যদিও এতিয়া কমিছিলে বুলে ডিসেম্বৰ মানত আকৌ বহুত বেছি হোৱাৰ সম্ভাৱনা আছে ডিসেম্বৰ মাহটো টাৰ্গেট হিচাপে লৈছে হেতু যদি ঠিকে থাকে পাৰ হৈ যায় তেতিয়া একো নাই কিন্তু ডিসেম্বৰ মাহত হয়তো বহুত হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে গতিকে এতিয়াও সাৱধান হৈ থাকিব লাগে গতিকে বাহিৰলৈ যোৱা মানুহৰ কাৰণেটো কি সাৱধানতা ল'ব দিনটোৰ কাৰণে ওলাই যায় গতিকে এই মাস্কখনেইটো তেওঁলোকৰ কাৰণে এটা নিজৰ কাৰণে সেফ হৈ থাকিব পৰা বস্তু এটাই মাস্কখন গতিকে এইখন ভাবিছো যে মই যেহেতু এইখন নিজৰ কাৰণে চিলাইছিলো এবাৰ ভাবিলো এখন তেওঁৰ কাৰণে চিলাও যেহেতু ধুই থাকিব লাগে ডেইলি যায় দুবাৰো ওলাই যাব লগিয়া হয় কেতিয়াবা আৰু তিতি গলে এখন ধুই থাকিলে বেয়া হৈ গৈছে গতিকে কাপোৰেৰে মই এখন মাস্ক চিলাইছিলো আৰু ভিডিওটো আপোনালোকলে আগবঢ়াই দিলো কাৰোবাৰ হয়তো সহায় হ'ব পাৰে মই কিহৰ পৰা কেনেকৈ চিলাইছিলো তেন্তে বলক প্ৰথমতে সেই DIYটো চাই লওঁ আৰু তাৰ পাছত মোৰ এই Firstcry শ্বপিং হলটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম
এইখন মাস্কখন আজি পিন্ধি গৈছে তেওঁ বাহিৰত অলপ অকণমান ভালকৈ ধৰিব পৰা নাই হয় খাইছা আৰু যদি আপোনালোকে এতিয়াও ঘৰতে মাস্ক চিলাবলৈ শিকা নাই তেন্তে হয়তো মোৰ এই ভিডিঅ'টোৰ পৰা আপোনালোকৰ সহায় হ'ব পাৰে মই একেবাৰে সহজকৈ কেনেকৈ চিলালোঁ চিলাই ল'ব পাৰিব আপোনালোকেও নিজৰ কাৰণে এখন ধুনীয়া ধুনীয়া মাস্ক নিজৰ পচন্দৰ কাপোৰেৰে সৈতে আৰু এতিয়া মই এইটো এই বক্সটো আনবক্সিং নহয় আচলতে মই এইবিলাক খুলি ৰাখিলোঁ কেইবাটাও দুটা বক্সত আহিছিলে একেলগে বস্তুখিনি ৰাখিছোঁ মই মাত্ৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু ইয়াৰ লিংক যদি বিচাৰে তেন্তে মই ডেছক্ৰিপশ্যনত ইয়াৰ লিংকটো দি দিম প্ৰথমটো বস্তু হৈছে এইটো দেখিছেনে এইটো এটা চাৰ্ট ল'ৰাটোৰ কাৰণে আনিছিলোঁ এইটো কেনেকুৱা লাগিছে জনাবচোন আৰু এইটো হৈছে গৰম কাপোৰৰ মেটেৰিয়েলটো আপোনালোকে ধৰিব পাৰিছেনে এইটো খুব ধুনীয়া কাপোৰটো আৰু আগতে কিন্তু মই ফাৰ্ষ্টক্ৰাইত অৰ্ডাৰ কৰা নাছিলোঁ কিন্তু এবাৰ ইয়াত অৰ্ডাৰ কৰি খুবেই মনটো ভাল আগতে কৰোঁ ফ্লিপকাৰ্ট বা এমাজনত কৰিছিলোঁ কিন্তু কমেই কৰোঁ বাৰু তাৰ বজাৰ বিশেষ গৈয়ে কৰোঁ বজাৰ কিন্তু এবাৰ ভাবিলোঁ যে অনলাইন আনোচোন বস্তুবোৰ কিন্তু এবাৰ ফাৰ্ষ্টক্ৰাইত কৰি মই যথেষ্ট সন্তুষ্ট বস্তুবোৰ লৈ খুব ভাল আহিছে আৰু ইয়াত এইটো এনেকৈ আছে টুপি এটা আৰু এইটো যদি দিনত এতিয়া ঠাণ্ডা দিনত ইয়াৰ তলত এটা হাইনেক আৰু এইটো লগাই লৈ গ'লে চুৱেটাৰৰ কোনো প্ৰয়োজনে নাহে খুব ধুনীয়া কাপোৰটো আপোনালোকে মই ইয়াতো ডেছক্ৰিপশ্যনত লিংক দি দিম কাৰোবাৰ যদি প্ৰয়োজনীয় মোৰ ল'ৰাটোৰ কাৰণে মই 3 পৰা 4 বছৰ বয়সৰ লৈছোঁ আপোনালোকে ধুনীয়াকৈ ল'ব পাৰে খুব ধুনীয়া কাপোৰ এইটো বেলেগ বেলেগ কালাৰত আহে মই এইটোৱে লৈছিলোঁ ব্লুটো এইটো আছিলে প্ৰথমটো আৰু ছেকেণ্ডটো আছিলে এইটো এটা চুৱেটাৰ হয় আটাইখিনি একেলগে অৰ্ডাৰ কৰিছিলোঁ কিন্তু বস্তুকেইটা একেলগে নাহিলে সেইকাৰণে মোৰ অকণমান দেৰি হ'ল আৰু আচল কথাটো হৈছে যে মই এইটো মোৰ ল'ৰাটোৰ বাৰ্থডে কাৰণে অৰ্ডাৰ কৰিছিলোঁ এইকেইটা বাৰ্থডে শ্বপিং কৰিছিলোঁ আৰু তাৰ বাৰ্থডেৰ দিনা মই ব্লগ বনোৱা নহ'ল তেনেকৈ গতিকে ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰা নাই এতিয়ালৈকে অকণমান কিছুমান কৰা হৈছিলে আজিৰ ভিডিঅ'টোতে মই তাৰো অকণমান ভিডিঅ' ইয়াতে যোগ কৰিম আপোনালোকে চাব এইটো চুৱেটাৰটো কেনেকুৱা লাগিছে জনাবচোন এইটো খুব ধুনীয়া মোৰ খুব পচন্দ হৈছে খুব ধুনীয়া ঊলৰ আপোনালোকে চাব পাৰে এইটো ওচৰৰ পৰা দেখুৱাই দিছোঁ ভাল লাগিছে কালাৰ আৰু খুব ধুনীয়া ফিটিং আহিছে আটাইখিনি বস্তু আমি 3 পৰা 4 বছৰ বয়সৰে কৰিছিলোঁ আৰু ধুনীয়া আহিছে আৰু এইটো থাৰ্ডটো হৈছে এইটো এযোৰ হাত মোজা এযোৰ চাব পাৰে খুব ধুনীয়া আটাইকেইটাৰে মই লিংক দি দিম এয়া দেখিছেনে একদম ধুনীয়া ফিটিং আৰু এইটো বয়সটো 3 পৰা 5 বছৰলৈকে আছিলে উল্লেখ আৰু সেইমতে হয়তো 5 বছৰলৈকে ধুনীয়াকৈ আৰামত হৈ যাব বেছি ঠাণ্ডাত এইটোৰ প্ৰয়োজন হয় বাহিৰলৈ নিলে খুব ভাল লাগিলে মোৰ এইটো কালাৰৰ সৈতে এইটো কৰিলোঁ আৰু লাষ্টটো হৈছে এইটো আৰু এইবিলাক আটাইকেইটা আচলতে বেবী সাগৰে আছিলে নেকি এই চাৰ্টটো বাদ দি চুৱেটাৰটোৰো বেবী সাগৰ আছিলে ক'বলৈ পাহৰিছিলোঁ যিসকলেতো কৰে চাগে ভালকৈ জানেই কিন্তু যিসকলে আজিলৈকে ফাৰ্ষ্টক্ৰাইত শ্বপিং কৰা নাই তেওঁলোকৰ সুবিধা হ'ব বুলিয়ে মই বস্তুকেইটা শ্বেয়াৰ কৰি দিলোঁ যিহেতু খুব ধুনীয়া বস্তু আৰু ভাবিলোঁ যে সেইকাৰণে কৈ দিওঁ উইণ্টাৰ ছিজন যিহেতু আহি আছে এতিয়া আমাৰ ল'ৰা ছোৱালীৰ কাৰণেতো আগতীয়াকৈ শ্বপিং কৰিবলগীয়া হয় কাৰণ সিহঁতৰ বস্তুবোৰ খুব সোনকালে সৰু হৈ যায় বেয়া হৈ যায় বেয়া নহয় সৰু হৈ যায় গতিকে আমাৰ ল'ৰাটোৰ কাৰণেও ল'বলগীয়া আছিলে সেইকাৰণে লৈ ল'লোঁ আৰু এইটো হৈছে লাষ্ট টুপিটো কেনেকুৱা লাগিছে জনাবচোন টুপিটো কিন্তু খুব ছফ্ট বৰ ধুনীয়া কাপোৰ আৰু দেখিবলৈও কালাৰৰ সৈতে খুব ধুনীয়া হৈছে বেবী সাগৰে হয় আৰু ইয়াৰ প্ৰাইচকেইটা মই ডেছক্ৰিপশ্যনতে দি দিম বা ভিডিঅ'টোতে মই লগাই দিম মোৰ এতিয়া মনত নাই কোনটো কিমান আছিলে এইকেইটাই আছিলে তেন্তে আৰু যিহেতু এইখিনি শ্বপিং তাৰ বাৰ্থডে কাৰণে কৰিছিলোঁ কিন্তু বাৰ্থডে দুদিনৰ পাছতহে আহি পালেহি 31 অক্টোবৰ আছিলে তাৰ বাৰ্থডে ব্লগ বনোৱা নহ'ল তেনেকৈ ভিডিঅ' কৰিবলৈ সময় নাপালোঁ ভাবিলোঁ যে কিনো আৰু
থাকক কিন্তু অকণমান ভিডিঅ' কৰা আছিলে আজিৰ ভিডিঅ'টোতে মই সেইখিনিও দি দিম আপোনালোকে চাব আৰু চাই লাষ্টত এটা কমেণ্ট কৰিব আৰু যদি ভিডিঅ'টো ভাল পায় তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটোলৈ যদি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো প্ৰেছ কৰি অল কৰিব তেতিয়া মোৰ আহিব লগা ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে আজিলৈ আহোঁ পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে খুব সোনকালে লগ পাম বাই বাই